DSP ne dano. Punor nirjati to bonkora kikuri. DSP khorab nirjati to kikuri. DSP Kiran Chandra Nathor biruddhe bhoyongkor obhijog. Obhijukto DSP biruddhe Dergaon thanat gusor. Gusor uthai loboloi bhuktobhogi khesa. DSP Kiran Nathe, Bonkora Nabalika Goraki Bhoy Bhabukire, Dirghodinore Pora Zone Nirjaton Cholowar Gurutor Obhijog Police Kikuri Gorakie. 14 March Tarikhe Nikha Bhuktobhogi Nabalika Gorakik Matrigrihot Thoi Ahisil Kiran Chandra Nathe. Tar Pisote, Nabalika Gorakie Maj Nikha Atmohononor Chesta Chalaotei Nij Bhatriye Dekha Pai Uddhar Kore. Bhatrik Bibori Koy, DSP Kiran Chandra Nathor Kukormor Kotha. ইয়াৰ পিছতো পুনৰ নাবালিকা গৰাকী ৰিস্কি হলৈ আনিবলৈ চেষ্টা কৰিছিল ডিএছপি কিৰণ চন্দ্ৰ নাথে নিজ বাহনত জোৰ জুলুম কৰি উঠাই আনিব খুজিছিল নাবালিকা গৰাকীক মাতৃ ভাতৃ আৰু স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ হয় নাবালিকা গৰাকী শনিবাৰে নিশা ভুক্তভোগী পৰিয়ালটোৱে ডেৰগাঁও থানাত এজাহাৰ দাখিলৰ বাবে উপস্থিত হোৱাৰ সময়তে ডিএছপিৰ পত্নী পুত্ৰ উপস্থিত হৈ এই সমগ্ৰ ঘটনা গাপ দিয়াৰ চেষ্টা কৰে নিশা ডেৰগাঁও থানাত সৃষ্টি হয় এক উত্তেজনাময় পৰিস্থিতিৰ গোচৰ উঠাই লবলৈ বাৰে বাৰে ভুক্তভোগী পৰিয়ালক হেঁচা দিছিল অভিযুক্তই আনকি কিকুৰিৰ পিতৃক 500 টকা দিছিল গোচৰ উঠাই লবলৈ কিন্তু ইয়াৰ পিছতো ডেৰগাঁও থানাত গোচৰ ৰুজু কৰে ভুক্তভোগীৰ পৰিয়ালে অতি শীঘ্ৰে ডিএছপি কিৰণ চন্দ্ৰ নাথক গ্ৰেপ্তাৰৰ দাবী ভুক্তভোগীৰ লগতে স্থানীয় ৰাইজ মহিলা সংগঠনৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট DSP ne dano. Punor nirjatito bonkora kikuri. DSP khorab nirjatito kikuri. DSP Kiran Chandra Nathor biruddhe bhoyongkor obhijog. Obhijukto DSP biruddhe Dergaon thanat gusor. Gusor uthai loboloi bhuktobhogik hesa. ডেৰগাঁৱৰ লাচিতপুৰ ফুকন পুলিচ একাডেমীৰ ডিএছপি কিৰণ চন্দ্ৰ নাথৰ বিৰুদ্ধে উত্থাপন হৈছে এই ভয়ংকৰ অভিযোগ পুলিচ বিষয়াগৰাকীৰ ডেৰগাঁৱৰ জ্যোতিনগৰস্থিত বাসগৃহত আছিল 15 বছৰীয়া এজনী বনকৰা নাবালিকা ডিএছপি কিৰণ নাথে বনকৰা নাবালিকা গৰাকীক ভয় ভাবুকিৰে দীৰ্ঘদিনৰে পৰা যৌন নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ পুলিচে কিশোৰীগৰাকীয়ে 14 মাৰ্চ তাৰিখে নিশা ভুক্তভোগী নাবালিকা গৰাকীক মাতৃগৃহত থৈ আহিছিল কিৰণ চন্দ্ৰ নাথে তাৰ পিছতে নাবালিকা গৰাকীয়ে মাজ নিশা আত্মহননৰ চেষ্টা চলাওঁতেই নিজ ভাতৃয়ে দেখা পাই উদ্ধাৰ কৰে ভাতৃক বিৱৰি কয় ডিএছপি কিৰণ চন্দ্ৰ নাথৰ কুকৰ্মৰ কথা ইয়াৰ পিছতো পুনৰ নাবালিকা গৰাকীক ৰিস্কিহলৈ আনিবলৈ চেষ্টা কৰিছিল ডিএছপি কিৰণ চন্দ্ৰ নাথে নিজ বাহনত জোৰ জুলুম কৰি উঠাই আনিব খুজিছিল নাবালিকা গৰাকীক মাতৃ ভাতৃ আৰু স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ হয় নাবালিকা গৰাকী শনিবাৰে নিশা ভুক্তভোগী পৰিয়ালটোৱে ডেৰগাঁও থানাত এজাহাৰ দাখিলৰ বাবে উপস্থিত হোৱাৰ সময়তে ডিএছপিৰ পত্নী পুত্ৰ উপস্থিত হৈ এই সমগ্ৰ ঘটনা গাপ দিয়াৰ চেষ্টা কৰে নিশা ডেৰগাঁও থানাত সৃষ্টি হয় এক উত্তেজনাময় পৰিস্থিতিৰ
গোচর উঠাই লোলে বারে বারে ভুক্তভোগী পরিয়ালক হেঁচা দিছিল অভিযুক্ত। আনকি কিশোরীর পিতৃক 500 টাকা দিছিল গোচর উঠাই লোলে। কিন্তু ইয়ার পিছতো দেরগাঁও থানায় গোচর রুজু করে ভুক্তভোগীর পরিয়ালে। অতি শীঘ্রে ডিএসপি কিরণ চন্দ্র নাথক গ্রেপ্তারের দাবি ভুক্তভোগীর লগতে স্থানীয় রাইজ মহিলা সংগঠনের। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।